জিএস ওয়ালের এই পাঁচটা অঙ্ক ডাঙর তেওঁর স্বামীর ভাগ্য অতি ভাল। আপনার পত্নীর পাঁচটা অঙ্ক ডাঙর নেকি, তেন্তে আপনার ভাগ্য ভাল। ছোৱালীক যেনেকৈ নিজৰ শৰীৰটোক আকৰ্ষণীয় কৰি তুলিবলৈ ধুনীয়া হ'ব লাগে, ঠিক তেনেদৰে সু ডিজাইন কৰা শৰীৰৰ অংগবোৰেও তেওঁলোকৰ সৌন্দৰ্যক উজ্জ্বল কৰি তোলে। ধুনীয়া হ'লেই যথেষ্ট নহয়, কিছুমান গুণো থাকিব লাগে, যেনে প্ৰতিভা, সুন্দৰ হাতৰ কাম ইত্যাদি, যিয়ে তেওঁলোকৰ ভৱিষ্যত অতি সুন্দৰ কৰি তোলে। এই সকলোবোৰৰ আঁৰৰ আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হ'ল ভাগ্য। এগৰাকী ছোৱালীৰ ভাগ্যৰ আঁৰত এই পাঁচটা শৰীৰৰ অংগ অতি গুৰুত্বপূৰ্ণ। মহিলাৰ এই পাঁচটা শৰীৰৰ অংগই কয় যে তেওঁলোক কিমান ভাগ্যৱান। গতিকে এই পাঁচটা অংগ কি জানো আহক। নাভি, আমাৰ সকলোৰে নাভিৰ গঠন বেলেগ বেলেগ, কিছুমানৰ সৰু আৰু কিছুমানৰ ডাঙৰ। যিসকল মহিলাৰ নাভি আনতকৈ ডাঙৰ হয় তেওঁলোকৰ জীৱনত অতি চহকী আৰু তেওঁলোক সৌভাগ্যৰ প্ৰতীক। চুলি, কোৱা হয় ছোৱালীৰ মূৰৰ চুলি এটাৰ সৌন্দৰ্য আটাইতকৈ বেছি বৃদ্ধি কৰে। কেৱল সৌন্দৰ্যই নহয়, যদি এগৰাকী ছোৱালীৰ মূৰত দীঘল আৰু ডাঠ চুলি থাকে, তেন্তে ছোৱালীগৰাকী কেৱল ধুনীয়াই নহয়, জীৱনৰ বাটকো সুন্দৰ কৰি পৃথিৱীত লক্ষ্মীৰ পত্নী হৈ পৰে। কাণ, যি ছোৱালীৰ কাণ ডাঙৰ আৰু দীঘল, সেই ছোৱালীৰ বাবে দেৱতা অতি অনুকূল। তেওঁলোকৰ আয়ুস দীঘলীয়া আৰু বাস্তৱ জীৱনত তেওঁলোক অতি ভাগ্যৱান। হাত, দীঘল আৰু কোমল হাত থকা মহিলাৰ জীৱনত অতি ভাগ্যৱান আৰু সুখী। ভৰি, ছোৱালীৰ ভৰি গঠনে ফুটবলত তেওঁলোকৰ ভৱিষ্যত গঢ়ি তোলে। এই ভৰি দুখন তুলনামূলকভাৱে দীঘল আৰু ধুনীয়া হ'লে যিকোনো কামতে সফল হয়। তেওঁলোক অতি বুদ্ধিমান আৰু বিচক্ষণ।